কলিয়াবৰত অব্যাহত আছে কেইবাটাও ঢেকীয়াপতীয়া সন্ত্ৰাস আৰু এই সময়ছোৱাত ৰাইজক সুৰক্ষা দিবলৈ কিন্তু নিজৰ কৰ্তব্য পালন কৰি গৈছে বনকৰ্মী। আমাৰ দেখুৱাইছোঁ এনেদৰে কলিয়াবৰ চাহ বাগিচাৰ মাজত বনকৰ্মী, বন সুৰক্ষা বাহিনীকে ধৰি এদল বন বিভাগৰ এটা দলে এই কলিয়াবৰ চাহ বাগিচাৰ মাজত এনেদৰে নিজৰ দায়িত্ব পালন কৰিছে, কিয়নো ঢেকীয়াপতীয়া বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে অঞ্চলটোত। কলিয়াবৰ চাহ বাগিচাকে ধৰি কাষৰীয়া নাম কামাখ্যা, কামাখ্যা গাঁও, সোণাই গাঁও, হাতীমোৱালৈকে এটা বৃহত্তৰ অঞ্চলত সন্ত্ৰাস চলাই আছে, মানুহৰ গৌধন নিধন কৰিছে। বন বিভাগে পিঞ্জিৰা স্থাপন কৰিছে, বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বিভিন্ন ঠাইত চেন্সৰ কেমেৰা স্থাপন কৰিছে। তাৰ উপৰিও হাতী লৈ তেওঁলোকে বন হাবিৰ মাজত, লগতে চাহ বাগিচাৰ মাজত তেওঁলোকে টহল দিছে। তাৰ উপৰিও এইদৰে এনেদৰে খোজকাঢ়ি তেওঁলোকে এই বাগিচাৰ মাজত থকা পথসমূহত তেওঁলোকে এনেদৰে টহল দিছে যাতে বাঘে কোনো লোকৰ হানি কৰিব নোৱাৰে বা বাগিচাত কাম কৰা কোনো লোকৰ যাতে ক্ষতি কৰিব নোৱাৰে। সেইবাবে এনেদৰে দেখা গৈছে প্ৰতিদিন এনেদৰে টহলদাৰী তেওঁলোকে কৰ্তব্য পালন কৰিছে আৰু বাগিচাৰ বিভিন্ন স্থান পৰিদৰ্শন কৰিছে, বাঘ থাকিব পৰা স্থানসমূহ তেওঁলোকে নিৰীক্ষণ কৰিছে যাতে বাঘে কোনো ধৰণৰ ক্ষতিসাধন কৰিব নোৱাৰে। আৰু এনেদৰে দেখা গৈছে কলিয়াবৰ চাহ বাগিচাত এইসকল বনকৰ্মী দলে এনেদৰে নিজৰ কৰ্তব্য পালন কৰিছে, কিয়নো এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস চলাই আছে। প্ৰায় দুমাহৰো অধিক দিন হ'ল বাঘ এই অঞ্চলত আছে, বাঘ ইয়াৰ পৰা গুচি যোৱা নাই, কাজিৰঙালৈ উভতি যোৱা নাই, কাজিৰঙাৰ বাঘ ইয়াত আহি পেলাই অৱস্থান কৰি আছে আৰু সমান্তৰালকৈ এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে, কিয়নো এই অঞ্চলৰ পশুধন নিধন কৰিছে। প্ৰায় 70ৰো অধিক পশুধন নিধন কৰিলে কলিয়াবৰ চাহ বাগিচাৰ পৰা ধৰি হাতীমোৱালৈকে বৃহত্তৰ অঞ্চলটোত 70ৰো অধিক পশুধন নিধন কৰিলে আৰু তাৰ মাজতে বাগিচাত কাম কৰা শ্ৰমিকৰ সুৰক্ষাৰ বাবে এনেদৰে তেওঁলোকে কৰ্তব্য পালন কৰিছে। আমি বনকৰ্মীৰ কাষলৈ যাম, তেওঁলোকৰ পৰাও কিছু মতামত ল'বলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোকে দিনে ৰাতি ইয়াত কাম কৰি আছে আৰু এই অঞ্চলটোত বাঘৰ পৰা মানুহক ৰক্ষা কৰিবলৈ শীঘ্ৰে পাৱাৰ ফেঞ্চিং স্থাপন কৰিব, সেয়াও কাম চলি আছে, হাবি জংঘল চাফাই কাম চলি আছে আৰু এয়া সম্পূৰ্ণ হ'লে শীঘ্ৰে ইয়াত তেওঁলোকে পাৱাৰ ফেঞ্চিং স্থাপন কৰিব। আমি বনকৰ্মীৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম, যিহেতু তেওঁলোকে ইয়াত কৰ্তব্য, আপোনালোকে ইয়াত কৰ্তব্য পালন কৰি আছে, কি দিশসমূহ আপোনালোকে চাই আছে ইয়াত? হয় হয়, বিশেষকৈ ইয়াত মানে কলিয়াবৰ অঞ্চলটোত, চাহ বাগিচা অঞ্চলটোত বাঘে বিচৰণ কৰি ফুৰে। সেই বাঘৰ বিচৰণৰ মানে গতিবিধি আমি আজি লক্ষ্য কৰি আছোঁ। বৰ্তমানলৈকে আমি বাঘৰ কোনো সম্ভেদ পোৱা নাই। চেন্সৰ কেমেৰাবোৰ ঠিকেই চলি আছে? চলি আছে, চলি আছে। হয়, চেন্সৰ কেমেৰাটো হেৰাইছিলে পাইছেনে কিবা? সেইটো আমাৰ ফালৰ পৰাতো আমি বিচাৰ খোচাৰ কৰি আছোঁ, তথাপি পুলিচ বিভাগক দিয়া হৈছে, তেওঁলোকে দাখিল কৰা হৈছে। নাই নাই পোৱা নাই। পাৱাৰ ফেঞ্চিঙৰ কাম কিমান আগবাঢ়িছে? পাৱাৰ ফেঞ্চিঙৰ কাম মানে তীব্ৰ গতিতে চলি আছে বুলি কৈছোঁ, মানে বৰ্তমান আমাৰ হাতীমোৰা অঞ্চলটোলৈকে প্ৰায় চাফাই হৈয়ে গৈছে জংঘল। এইখিনি হোৱাৰ পিছতে আমাৰ পোষ্টখিনি ব্যৱস্থা কৰা হ'ব। বাঘ ক'ত ক'ত আছে কিবা গম পাইছে নেকি? বাঘৰ বিচৰণ এতিয়ালৈকে আমি গম পোৱা নাই। দুই এজনে কৈছে বাঘটো আজি ওলাইছিলে বুলি, কিন্তু আমি বৰ্তমানলৈকে দেখা পোৱা নাই, বা আমি এই আপোনাৰ বাগানৰ মাজতে ওলাইছিলে বুলি কৈছিলে। আপোনালোকে ডিউটি কৰ্তব্য পালন কৰিছে শ্ৰমিকৰ সুৰক্ষাৰ কাৰণে? হয় হয়, শ্ৰমিকক মানে বিশেষকৈ চাহ শ্ৰমিকসকল বাগানৰ মাজতে ঘূৰি ফুৰে, সেইসকলক মানে ৰক্ষণাবেক্ষণটো আমাৰ এটা দায়িত্ব। সেইটো কাৰণে আমাৰ চিকনি হেডকোৱাৰ্টাৰৰ পৰাও আহিছে, আমাৰ শিলঘাট বন বিভাগৰ সুৰক্ষা বাহিনী আহিছে। হাতীলৈ মানে তহলদাৰী কৰি আছে, এতিয়া আমি মানে খোজকাঢ়ি পেট্ৰলিং কৰি আছোঁ আৰু। আৰু নিশ্চয়কৈ এনেদৰে দেখা গৈছে কলিয়াবৰ চাহ বাগিচাকে ধৰি বিভিন্ন স্থানত তেওঁলোকে খোজকাঢ়ি পেট্ৰলিং কৰি আছে, কিয়নো বাঘ বিভিন্ন স্থানত আছে, বাঘে যিকোনো সময়ত ওলাই আহে বা বাগানত চৰিবলৈ আহে, গোধন নিধন কৰে, গৰু ছাগলী নিধন কৰি আছে আৰু লগতে বাগিচাত কাম কৰা শ্ৰমিকৰ সুৰক্ষাৰ বাবে তেওঁলোকে এনেদৰে কৰ্তব্য পালন কৰি আছে যাতে বাঘে কোনো লোকৰ হানি কৰিব নোৱাৰে, তাৰ বাবে তেওঁলোকে তৎপৰ হৈ আছে আৰু বিভিন্ন পন্থা অৱলম্বন কৰি আছে যাতে বাঘে কোনো লোকৰ ক্ষতি কৰিব নোৱাৰে। আৰু এনেদৰে দেখা গৈছে কলিয়াবৰ চাহ বাগিচাত বন বিভাগে তহলদাৰী কৰ্তব্য পালন কৰি থকা পৰিলক্ষিত হৈছে আৰু যাতে বাঘে কোনো লোকৰ হানি কৰিব নোৱাৰে, তাৰ বাবে তেওঁলোকে তৎপৰ হৈ আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।